नमस्कार बंधुसকল স্বাগতম জনাইছো আপোনালোক সকলোকে নতুন কই এই গিনত কেইটামান বিভাগৰ ফালৰ পৰা সাকৰি মুকুলি হৈছে আজিৰ ভিডিওত এই গুটে গিটাৰ ইকুইপমেন্টৰ বিষয়ে ভালদৰে আলোচনা কৰিম কেনেদৰে আবেদন কৰিব পাৰিব বয়সৰ সীমা কিমান লগতে কোৱালিফিকেচনছ কিমান বিচাৰিছে সকলোবোৰ কথা ভালদৰে বুজাই দিবৰ কাৰণে চেষ্টা কৰিম এই ভিডিওৰ জৰিয়তে তো আশা কৰিছো আপোনালোকে ভিডিওটো ভাল পাব আৰু হেখলৈকে চাব আপোনালোকে আবেদন কৰিবৰ কাৰণে ইয়াতে এটা নহয় এটা পোষ্ট থাকিবই থাকিব কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোক সকলোলৈকে সৰু এটা ৰিকুৱেষ্ট আছে চেনেলটোত যদি প্ৰথমবাৰ আহিছে তেনেহলে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি লওক এনধৰণৰ ডেইলি জবাবদাৰ সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে তো আহক বন্ধুসকল বেছি দেৰি নকৰোঁ যিটো মূল ভিডিও আছে আমাৰ সেই মূল ভিডিওটো আমি আৰম্ভ কৰোঁ তো বন্ধুসকল যেটো আজিৰ দিনটোত প্ৰথমটো ৰিকুইটমেণ্ট সেইটো আছে CISF ৰিকুইটমেণ্ট 2022 ইয়াতে বন্ধুসকল সর্বমুঠ পোষ্টৰ সংখ্যা হৈছে 1149টা আৰু ইয়াতে লাষ্ট ডেট হৈছে এপ্লাই কৰিবৰ কাৰণে 4 তাৰিখ 3 মাহ 2022 চন আপোনালোকৰ হাতত সময় আছে ভালৰে চাই লওক কেনেদৰে কি কৰিব লাগে আৰু যদি কোৱালিফিকেচনছ আপোনালোকৰ আছে তেনেহলে এইটো পোষ্টত এপ্লাই কৰিবৰ কাৰণে নিশ্চয়কৈ আপোনালোকে এপ্লাই কৰিব পাৰে তো ইয়াতে প্ৰথমটো যেটো পোষ্ট সেইটো আছে কনষ্টেবল ফায়াৰ ইয়াতে মেইলৰ কাৰণে আছে 1149টা সর্বমুঠ পোষ্ট আছে মই ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু ইয়াতে স্যালারি পাব আপোনালোকে 21700 টকাৰ পৰা 69100 টকা লৈকে লগতে আপোনালোকে ইয়াতে আবেদন কৰিবৰ কাৰণে যি এডুকেশ্বন কোৱালিফিকেচনছ সেয়া বিচাৰিছে যে আপোনালোকে 12 পাছ কৰা হলে আবেদন কৰিব পাৰিব আৰু ইয়াতে বন্ধুসকল বয়সৰ সীমা সম্পৰ্কে যদি কবলৈ যাওঁ 18 পৰা 23 লৈকে ইয়াতে বয়সৰ সীমা বানাই দিছে লগতে আপোনালোকে যদি এছচি এছটি ক্যান্ডিডেট হয় তেনেহলে 5 বছৰ পাব এজ ৰিলেক্সেশ্যন লগতে ওবিসিৰ যদি ক্যান্ডিডেট হয় তেনেহলে আপোনালোকে 3 বছৰ ইয়াতে এজ ৰিলেক্সেশ্যন পাব লগতে যদি এক্স ছাৰ্ভিচমেন হয় তেনেহলে আপোনালোকে 3 বছৰ ইয়াতে আবেদন কৰিবৰ কাৰণে যি এজ ৰিলেক্সেশ্যন আছে সেয়া পাই যাব আৰু ইয়াতে এপ্লিকেশ্যন ফিজ অৰ্থাৎ আবেদন মাচুল সম্পৰ্কে যদি কবলৈ যাওঁ তেনেহলে যিসকল অন্যান্য যিসকল ধৰক জেনেৰেল ক্যান্ডিডেট থাকিব তেখেতলোকে 100 টকাৰ আবেদন মাচুল দিব লাগিব লগতে যিসকল এছচি এছটি আৰু ফিমেল ক্যান্ডিডেট থাকিব তেওঁলোকে তেওঁলোকে আবেদন মাচুল ইয়াতে দিব নালাগে তো ইয়াতে বন্ধুসকল আবেদন কৰিবৰ কাৰণে আপোনালোকে কি কৰিব মই এইখিনিতে কৈ থ'ব বিচাৰিছোঁ আবেদন আপোনালোকে অনলাইন যোগে কৰিব লাগিব ভিডিঅ' ডেসক্রিপশন বক্স চেক কৰক আপোনালোকে তাতে CISF ৰিকুইটমেণ্ট 2022 বুলি এগেনষ্টত এটা লিংক পাব সেই লিংকটোত ক্লিক কৰক আপোনালোকে সেই লিংকটোত ক্লিক কৰিলে আপোনালোকে আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহি যাব তাতে আহি মেলি এই গোটেই পোষ্টটোৰ বিষয়ে সবিশেষ জানিব পাৰিব ইয়াৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট আছে সেইখন ডাউনলোড কৰিব পাৰিব আৰু যদিহে ইচ্ছা কৰে আপোনালোকে তাতে গৈ মেলি অনলাইন যোগে আবেদনো কৰিব পাৰিব তো ইয়াৰ বিষয়ে সবিশেষ জানিবৰ কাৰণে আপোনালোকে ভিডিঅ' ডেসক্রিপশ্যন বক্স চেক কৰিব পাৰে আৰু এইখিনিতে আপোনালোকক এটা মই অনুৰোধ জনাব কৰিব বিচাৰিম যে আপোনালোকে যিকোনো পোষ্টতে আবেদন কৰাৰ আগত যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট থাকে সেইখন নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব তো এইটো পোষ্টৰ বিষয়ে সবিশেষ জানিবৰ কাৰণে মই আকৌ এবাৰ উল্লেখ কৰি দিছোঁ ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰক তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে মই আপোনালোকক এটা প্লেটফৰ্মৰ বিষয়ে জনাই থ'ব বিচাৰিছোঁ প্লেটফৰ্মটোৰ নাম হৈছে ৰিলেভেল বাই আন একাডেমী এই প্লেটফৰ্মটোৰ জৰিয়তে আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে যদিহে আপোনালোকে প্ৰাইভেট চাকৰি বিচাৰি ফুৰিছে চ' ইণ্ডিয়াৰ 200 অধিক কোম্পানীৰ সৈতে ৰিলেভেল পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে আৰু সেই কোম্পানীসমূহত আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে আৰু বহুতে ৰিলেভেলৰ জৰিয়তে চাকৰি পাবলৈ সক্ষম হৈছে তো মই আপোনালোকক ইয়াৰে প্ৰমাণো দিম এই ভিডিঅ'টোতে আপোনালোকে শেষলৈকে চালে প্ৰমাণো পাই যাব তো ইয়াতে বহুতে চাকৰি পাইছে তো আপোনালোকে চাকৰি পাবৰ কাৰণে ইয়াতে কি কৰিব লাগিব ৰিলেভেলত গৈ মেলি এটা টেষ্ট দিব লাগিব ভিডিঅ' ডেছক্ৰিপশ্যন বক্সৰ ৰিলেভেল লিংক বুলি এটা লিংক পাব তাতে গৈ মেলি আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব নিজকে আৰু ৰেজিষ্টাৰ কৰিবৰ কাৰণে আপোনালোকে কোনো ধৰণৰ ক'তো ফিজ দিব নালাগে একেবাৰে বিনামূল্যে হয় আৰু এই যিটো টেষ্ট আছে ঘৰৰ পৰাই আপোনালোকে দিব পাৰিব নিজৰ ঘৰৰ পৰাই ডেস্কটপ নাইবা লেপটপৰ জৰিয়তে আৰু এই টেষ্টটো দিবৰ কাৰণে আপোনালোকে কোনো ধৰণৰ কোৱালিফিকেশ্যন নালাগে জাষ্ট আপোনালোকে টেষ্টটো দিব লাগে তো আপোনালোকে টেষ্টটো দিবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰিব পাৰে মই ইতিমধ্যে উল্লেখ কৰিছোঁ তো বন্ধুসকল মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে ৰিলেভেলৰ সৈতে বহুতো কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে আৰু এই কোম্পানীসমূহত চাকৰি মুকলি হৈ আছে ইতিমধ্যে তো ইয়াতে দুটা কোম্পানীৰ বিষয়ে মই উল্লেখ কৰিব বিচাৰিম য'ত নেকি এইকেইদিনত ভেকেঞ্চি মুকলি হৈ আছে অৰ্থাৎ ইয়াতে চাকৰি এইকেইদিনত আপোনালোকে পাব পাৰে যদিহে ৰিলেভেলত টেষ্টটো দিয়ে তো দুটা কোম্পানী হৈছে এটা হৈছে ডিচেণ্ট্ৰো আৰু এটা হৈছে ব্লু ষ্টেক তো এই দুটা কোম্পানীত বন্ধুসকল এইকেইদিনত হায়াৰিং চলি আছে ইয়াতে আপোনালোকে জব পোৱাৰ সুযোগ পাব পাৰে যদিহে আপোনালোকে টেষ্টটো ৰিলেভেলত গৈ মেলি দিয়ে তো আপোনালোকক মই আকৌ এবাৰ উল্লেখ কৰিব বিচাৰিম যে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সৰ লিংক আছে আপোনালোকে যদি এটা টেষ্টটো দিয়ে দি চাব পাৰে আৰু এটা সৰু ক্লিপ আপোনালোকক দেখুৱাই দিছোঁ সেই ক্লিপটো আপোনালোকে চাই লওক হাই আই এম কৌশল আই ৰিচেণ্টলি গেভ ৰি লেভেল এক্সাম এণ্ড মাই এক্সপিৰিয়েঞ্চ ৱাজ অমেজিং লাইক ইচ এণ্ড এভৰি কেণ্ডিডেট হু কোৱালিফাইজ গেটছ আ ৰি লেভেল গুডি এণ্ড আই গট আ মেকবুক তো আপোনালোকে বন্ধুসকল ক্লিপত যিজন ব্যক্তি দেখিলে তেখেতৰ নাম হৈছে কৌস্তভ এখেতে বন্ধুসকল ৰিলেভেলত গৈ মেলি এইকেইদিনত টেষ্টটো দিছিল আৰু তেখেতে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হ'ল আৰু সেয়েহে তেখেতে এটা ভাল কোম্পানীত চাকৰি পোৱাৰ সুযোগ পালে এখেতৰ দৰে বহুতে ইয়াতে ৰিলেভেলত গৈ মেলি টেষ্টটো দিছে আৰু এই টেষ্টটো দি মেলি চাকৰি পোৱাৰ সুযোগ পাইছে তো আপোনালোকে যাওক কৌস্তভৰ দৰে আপোনালোকে ইয়াতে চাকৰি পোৱাৰ সুযোগ পাব পাৰে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সৰ লিংক এভেইলেবল আছে
तो बंधुस घूरी आई आक मूल भिडिटर मजलै नेक्स्ट तो जी रिक्रुटमेंट सीट से लखीमपुर जुडिशियर रिक्रुटमेंट 2022 इतने बंधुस पियनर कारण भेकेंसी मुकि लास्ट डेट से एप्लाई करें पोस्ट 23/3/2022 सन तो इतने बंधुस मैं इतिम्य उल्लेख कर पियनर कारण पोस्ट मुकि इतने दरमहा पा एक पोस्ट 12,000 टकर 52,000 टकाले ग्रेड पे हिसाब से 3,900 टकरमाहली आपल पाई थको तो एक पोस्ट आपनलोल आवेदन करें बयसर सीमा बांधि दी से आपन लोग 18-43 भर बयसर सीमा हम लगे तैयार आवेदन कर पड़े इडुकेशन क्वालिफिकेशन उल्लेख कर दी एक 8 पास कर आवेदन कर पड़े और अपना जी एमप्लयमेंट एक्सचेंज रेजिस्ट्रेशन कार्ड सीखन थक लगे उल्लेख आए और यह पोस्ट एप्लाई करें ऑफलाइन जुगे एप्लाई कर पड़े भिडिओ डेसक्रिप्शन बक्स लखीमपुर जुडिशियर रिक्रुटमेंट एगेन्स्ट लिंक पा लिंक क्लिक करक अपने लिंक क्लिक कर ले पोस्टर विषय सविशेष जानव पड़े और जद इच्छा करें अपना आवेदनों पड़े तो यह पोस्टर विषय सविशेष जानवर कारण भिडिओ डेसक्रिप्शन बक्स चेक करो। तो बंधुस जी नेक्स्ट रिक्रुटमेंट सीट से इंडियन बैंक फल इतने बंधुस 202 सिक्योरिटी गार्डर कारण भेकेंसी मुकि लास्ट डेट से एप्लाई कर 9 मार्च अपना हाथ समय आदि इतने ये पोस्ट आवेदन करना आवेदन कर पे तो इतने मैं इतिम्य उल्लेख कर पोस्टर नाम से सिक्योरिटी गार्ड पोस्टर संख्या 202 और एक पोस्ट एप्लाई कर ले दरमहा पा 14,500 आरम्भ हम लोग बयसर सीमा सम्पर्क कह दी अपना 26 बस 45 बस भर आवेदन पड़े इतने गवर्नमेंट जी रूल आए सही अनुसरी अपना एज लिमिटेशन पा और बंधुस्ल इतने एप्लाई करें मिनिमाम अपना 10th पास कर आवेदन कर पड़े और इतने उल्लेख कर दी से आपलोल फिजिकली फिट हम लगे जीतने सिक्योरिटी गार्डर पोस्ट एप्लाई करें तो इतने एप्लाई करें जुगे एप्लाई कर पड़े भिडिओ डेसक्रिप्शन बक्स आपल इंडियन बैंक रिक्रुटमेंट लिंक पा लिंक क्लिक कर ले जी अफिशियल एडवर्टाइजमेंट आए सही डाउनलोड कर पड़े और जद इच्छा करेंनलाइन जुगे तक गई मिले अपना आवेदनों पड़े तो यार विषय सविशेष जानवे अथवा इतने आवेदन करें भिडिओ डेसक्रिप्शन बक्स चेक कर पे तो बंधुस आज दिन गोटे 3 रिक्रुटमेंटर विषय जाना दिल नतुनको 3 रिक्रुटमेंट आसार री लेवलर विषय जानूँ जदि एपलोर री लेवल टेस्ट तो दिया ना मैं आको बार उल्लेख करिडिओ डेसक्रिप्शन बक्स री लेवल लिंक लिंक पा तक गई मिले अपना प्रथम रेजिस्टार करक टेस्ट तो दियक और तक जो अलग भल फलाफल देखा सक्षम है टेस्ट तो तेहले अपना भल कम्पानी चाकर पर सूझ पा पे तो अपने निश्चय रिलेवल टेस्ट तो दिल एबार तो लग पा आपको नतुन भिडियो सहित बंधुस्क बै।